স্বাগতম জনাই ষ্টুডিঅ'ত, মই সুদীপ্ত প্ৰতিম ভূঞা। আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, আৰু 1 অক্টোবৰৰ পৰা দৰ্শকৰ বাবে তথা পৰ্যটকৰ বাবে মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো আগবঢ়াইছোঁ টাইম এটৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে। 1 অক্টোবৰৰ পৰা মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। পৰ্যটক তথা দৰ্শনাৰ্থীৰ বাবে মুকলি কৰিব ৰাষ্ট্ৰীয় উদ্যানখন। এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, অহা 1 অক্টোবৰৰ পৰা মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। কোভিডৰ নীতি নিৰ্দেশনা মানি দৰ্শনাৰ্থীসকলে উদ্যানখন পৰিদৰ্শন কৰিব পাৰিব। পুনৰবাৰ জনাইছোঁ, 1 অক্টোবৰৰ পৰা মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু মঙলদৈ বন সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়াই জাৰি কৰে এই বিশেষ জাননীখন। আৰু যিহেতু কোভিডৰ সকলো নীতি নিৰ্দেশনা মানি দৰ্শনাৰ্থীসকলে পৰিদৰ্শন কৰিব পাৰিব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। পুনৰবাৰ জনাইছোঁ, 1 অক্টোবৰৰ পৰা দৰ্শনাৰ্থীসকলৰ বাবে মুকলি কৰি দিয়া হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু কোভিডৰ নীতি নিৰ্দেশনা মানি দৰ্শনাৰ্থীসকলে উদ্যানখন পৰিদৰ্শন কৰিব পাৰিব। যিহেতু মঙলদৈ বন সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়াই জাৰি কৰে জাননী, আৰু এখন বিশেষ জাননী জাৰি কৰে য'ত সন্নিৱিষ্ট আছে, 1 অক্টোবৰৰ পৰা মুকলি হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। পুনৰবাৰ জনাইছোঁ, 1 অক্টোবৰৰ পৰা মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু পৰ্যটক তথা দৰ্শনাৰ্থীৰ বাবে মুকলি হ'ব ৰাষ্ট্ৰীয় উদ্যানখন। কোভিডৰ সকলো নীতি নিৰ্দেশনা মানিয়েই দৰ্শনাৰ্থীসকলে উদ্যানখন পৰিদৰ্শন কৰিব পাৰিব। আৰু এই গুৰুত্বপূৰ্ণ জাননী জাৰি কৰে মঙলদৈ বন সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়াগৰাকীয়ে। পুনৰবাৰ জনাইছোঁ, এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, 1 অক্টোবৰৰ পৰা মুকলি কৰিব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু কোভিডৰ সকলো নীতি নিৰ্দেশনা মানি এতিয়াৰ পৰা দৰ্শনাৰ্থীসকলে পৰিদৰ্শন কৰিব পাৰিব ৰাষ্ট্ৰীয় উদ্যানখন। আৰু এই গুৰুত্বপূৰ্ণ জাননীখন প্ৰেৰণ কৰিছে ইতিমধ্যে, আৰু এই জাননী প্ৰেৰণ কৰে মঙলদৈ বন্যপ্ৰাণী সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়াগৰাকীয়ে। আৰু পৰ্যটক তথা দৰ্শনাৰ্থীৰ বাবে মুকলি কৰিব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু অহা 1 অক্টোবৰৰ পৰা মুকলি হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। আৰু এই বিশেষ জাননী প্ৰেৰণ কৰে মঙলদৈ বন সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়াগৰাকীয়ে। পুনৰবাৰ জনাইছোঁ ৰাজ্যবাসীৰ বাবে এটা সুখবৰ, 1 অক্টোবৰৰ পৰা মুকলি হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান।